তেজপুৰৰ ৰাজপথত হনুমান। তেজপুৰৰ মাজমজিয়াত হনুমানে হাতত এটা প্ৰকাণ্ড গদা লৈ দোকানে দোকানে ঘূৰি ফুৰিছে। ৰাস্তাইদি যোৱা গাড়ীসমূহ ৰখাই এখন ফটো দেখাইছে। কিন্তু কিয়? আমি এই তিনিজন অপরাধীক বিচাৰি আছো। এতে এনেকুৱা এটা কাম বাছা নাই যোনটো এতে অপরাধ করা নাই। মার্ডার হোক, রেপ হোক, ডকাইতি হোক, যেনে ধরনের সমাজত যিমান জঘন্য আর লেতেরা লেতেরা কাম আছে এতে সব করে ফুড়িছে। তো আমার অভিযানটো আজি এইটোয়ে যে এওঁলোকক অতি সোনকালে আমি ধরব লাগে। খবর পাইছিল রাতেপা যে এওঁলোক তেজপুরত আহি পাইছে, তো সেইটো কারণে আজি রাতেপা আমি তেজপুরলৈ আহি পাইছো এওঁলোকক ধরবর কারণে। আপুনি যে দেখিছে এই হনুমানজন আসলতে এজন হনুমান নহয়, হনুমানহে। এয়া আসলতে এখন অসমীয়া চলচ্চিত্রর প্রচারহে। সমগ্র অসম কপাই যাওয়া এটা সত্য ঘটনার আলমত জয় হনুমান সিনেমাখন নির্মাণ করা হয়েছে। হনুমানে বিচারি থকা এই তিনি অপরাধীক সমগ্র অসমে জানে। কিন্তু কোন এই তিনি অপরাধী? এস আই জুনমণি রাভার জীবনের উপর আধারিত নাকি এই সিনেমাখন জানিবলৈ আপুনি অপেক্ষা কৰিব লাগিব অহা 18 অক্টোবৰলৈ। সিনেমা এখন আমি চাবলৈ কিয় যাওঁ? আমি সকলোৱে এটাই মন্তব্য দিওঁ যে সিনেমা চাব গ'লে আমাক মনোৰঞ্জন লাগে। হয়, আমিও একমত। আৰু জয় হনুমান চিনেমাখন সকলো পৰিয়ালৰ সকলোৱে একেলগে উপভোগ কৰিব পৰা এখন কমাৰ্চিয়েল মনোৰঞ্জনধৰ্মী চিনেমা। কিন্তু জয় হনুমান চিনেমাখনে এনেকুৱা এটা সত্য কথা ক'বলৈ গৈ আছে, মনোৰঞ্জনৰ উপৰিও এনেকুৱা এটা সত্য কথা ক'বলৈ গৈ আছে যিটো কথাই গোটেই অসম কঁপাই গৈছিলে, গোটেই অসম জোকাৰি যোৱা এটা সত্য ঘটনাৰ আলামত জয় হনুমান চিনেমাখন নিৰ্মাণ কৰা হৈছে। এই যে তিনিজন অপৰাধীক বিচাৰি আছে হনুমানে, এই তিনিজন অপৰাধী আচলতে কি অপৰাধ সংঘটিত কৰিছিল, যিটো অপৰাধৰ বিষয়ে গোটেই অসমবাসী ৰাইজে জানে, সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠ সকলো ব্যক্তিয়ে জানে অসমৰ এটা ঘটনা। আৰু সেই ঘটনাৰ আধাৰতে এই চিনেমা জয় হনুমানে বিচাৰিছে তিনিজন অপৰাধীক কিয় বিচাৰিছে তাকেই জানিবৰ কাৰণে আপোনালোকে আহক 18 অক্টোবৰত চাবলৈ জয় হনুমান। ব্যতিক্ৰম বুলি একো নকওঁ, বৰং অন্য এটা দিশেৰে ক'ব পাৰোঁ যে জয় হনুমান চিনেমাখন নিৰ্মাণৰ শৈলীৰ ফালৰ পৰা হয়তো ব্যতিক্ৰম নহয়, যেনেকৈ এখন কমাৰ্চিয়েল চিনেমা হয় ঠিক তেনেকুৱাই এখন চিনেমা। কিন্তু এটা কথা ঠিক যে এই চিনেমাখন কমাৰ্চিয়েল চিনেমা হৈও মনোৰঞ্জন নাচ গান ফাইট থকা তেনেকুৱা এখন চিনেমা হোৱাৰ পিছতো জয় হনুমান চিনেমাখনে চূড়ান্ত সত্য কথা এটা, হয়তো যিবোৰ কথা ক'বলৈ বহু সময়ত আমি ব্যক্তিগত পৰ্যায়ত সাহস নকৰোঁ তেনেকুৱা সঁচা ঘটনা এটা এই চিনেমাখনে অসমৰ ৰাইজক ক'ব। এটা ৰহস্য হয়তো ফাদিল হ'ব 18 অক্টোবৰত। আজি চব কথা কোৱাটো মানে উচিত বুলি ভবা নাই আচলতে। সঁচা কথা ক'বলৈ গ'লে চিনেমাখন যিটোকে 18 অক্টোবৰত অসম ৰাইজৰ ওচৰলৈকে আহিবই। কিন্তু মই বাৰে বাৰে কৈ আছোঁ যে জুনমণি ৰাভা নে অন্য কি সেইটো মই এই বিষয়ে মন্তব্য নিদিওঁ। কিন্তু এটা কথা সত্য যে জয় হনুমান চিনেমাখন কল্পনাৰ সৃষ্টি নহয়, অসমৰ সকলোৱে জনা অসমক জোকাৰি যোৱা এটা সত্য ঘটনাৰ আধাৰতে জয় হনুমান চিনেমাখন নিৰ্মাণ কৰা হৈছে। আৰু আমি আচলতে প্ৰয়াস কৰিছোঁ এটা আনচল্ভ, এটা মিষ্ট্ৰি, এটা ৰহস্য এই চিনেমাখনৰ জৰিয়তে ৰাইজক ক'বৰ কাৰণে।
ব্যুরো রিপোর্ট অসম টুডে।